লাখ টাকার আসনি বিলাক লিস্ট কেছে কিনা মই নাজানো মোটটো করো করো টাকার আসনি হ্যাঁ শো করো কথা আজি শুক্লাই ইরিগেশন প্রজেক্ট তার কারণে হয়েছে আজি হাগ্রামা মহিলারী ডাঙরিয়ার নেতৃত্বত আমি প্রপোজেল দি পালে 259 কোটি টাকা আজি কাম চলি আছে এটা কোনে করেছে শঙ্কিত হয়েছে কেতিয়াও কিনা কিনি বকি গেছে আমার এই শুক্লাই সারপাং অঞ্চলের যাবারর ক্যান্ডিডেট ইউপিপিএলর তখেতে মানে টেমা গরম হয়েছে তখেতে আবুল তাবুল বকিছে ইয়াত বোলে ইউপিপিএলর কোনো মানে ব্যক্তিয়ে বোলে জয়েন করা নাই মই সিদিনাই কৈছিল আৰু বাঘা বাঘা নেতা বিপিএফ দলত জয়েনিং কৰিব কাৰণে ভৰি দাঙি আছিল বুলি মই সিদিনা কৈছিল আৰু আজিৰ দিনটোত জয়েনিং কৰিব বুলি সিদিনাই মই আপোনালোকৰ মিডিয়াৰ আগত কৈছিল সেইটো আজি বাস্তৱ ৰূপত মানে দেখিছে আপোনালোকে আজি ওদালগুৰি জিলাৰ বিজেপিৰ ভাইচ প্ৰেচিডেণ্ট তেখেত বিৰদাও বসুমতাৰীৰ নেতৃত্বত বিভিন্নজন ভাইচ প্ৰেচিডেণ্ট বিজেপি দলৰ ইয়াত আহিছে এছ টি মৰ্চাৰ ভাইচ প্ৰেচিডেণ্ট আজি ইয়াত জইন কৰিছে মানে শুক্লাই চেৰফাং সমষ্টিত যোৱা ফেব্ৰুৱাৰী 22 তাৰিখৰ পৰা ইতিমধ্যে হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই 4 বাৰ পদাৰ্পণ কৰিছে 22 এপ্ৰিলত চুৱাকপুৰত 22 ফেব্ৰুৱাৰীত চুৱাকপুৰত আমাৰ ডিষ্ট্ৰিক্টৰ মিটিং আছিলে তামোলপুৰ জিলাৰ তাত হাগ্ৰামা মহিলাৰী ডাঙৰী আছিল হাজাৰ হাজাৰ মানুহ গেডাৰিং হৈছিল তাৰপিছত মাৰ্চ মাহৰ 23 তাৰিখে মহৰিপাৰাত আমি এটা ফুড ৰেলী কৰিছিলোঁ আমাৰ ব্লক কমিটি বি পি এফত আৰু মানে যোৱা 8 অক্টোবৰ তাৰিখে আমাৰ ইয়াত জইনিং প্ৰগ্ৰাম আছিলে তাত 1278 জন ব্যক্তি বিজেপি ইউ পি পি এল গণসুৰক্ষা পাৰ্টি কংগ্ৰেছ চি পি আই এম সেই দলৰ পৰা জইন কৰিছিল মই সিদিনাই কৈছিলোঁ আৰু বাঘা বাঘা নেতা বি পি এফ দলত জইনিং কৰিব কাৰণে ভৰি দাঙি আছিল বুলি মই সিদিনা কৈছিলোঁ আৰু আজিৰ দিনটোত জইনিং কৰিব বুলি সিদিনাই মই আপোনালোকৰ মিডিয়াৰ আগত কৈছিলোঁ সেইটো আজি বাস্তৱ ৰূপত মানে দেখিছে আপোনালোকে আজি ওদালগুৰি জিলাৰ বিজেপিৰ ভাইচ প্ৰেচিডেণ্ট তেখেত বিৰদাও বসুমতাৰীৰ নেতৃত্বত বিভিন্নজন ভাইচ প্ৰেচিডেণ্ট বিজেপি দলৰ ইয়াত আহিছে এছ টি মৰ্চাৰ ভাইচ প্ৰেচিডেণ্ট আজি ইয়াত জইন কৰিছে আৰু ইউ পি পি এল দলৰ মাইনৰিটি চেলৰ মানে ছেক্ৰেটাৰী শ্বাহজান আলী তেখেতৰ বন্ধুসকল সেইধৰণে টোটেল আজি 16 জন বাঘা বাঘা নেতা বি পি এফ দলত হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ যি কাম কাজ তেখেতৰ যি আদৰ্শ এই আদৰ্শক ভাল পাই আজি ইউ পি পি এল দল বিজেপি দল আৰু বিভিন্ন মানে কলেজৰ প্ৰাক্তন মানে জি এছ কক্ৰাঝাৰ গভৰ্ণমেণ্ট কলেজৰ প্ৰাক্তন জি এছ বৰমা কলেজৰ প্ৰাক্তন জি এছ এজন মানে এডভকেট আজি আমাৰ এই দলত যোগদান কৰিছে সেইটোৱে সূচাইছে যে আজি বি পি এফ দলত মানে বহুখিনি শক্তিশালী যে আজি হৈছে ৰাইজে যে আকৌ বি টি চিত হাগ্ৰামা মহিলাৰী ডাঙৰীয়া চৰকাৰ বিচাৰিছে এইটো প্ৰমাণ হৈছে আপোনাৰ উত্থানক শংকিত হৈ গৈছে নেকি বি পি এল দল শংকিত হৈছে সিদিনা কিবা কিবি বকি গৈছে আমাৰ এই শুক্লাই চেৰফাং অঞ্চলৰে যোৱাবাৰৰ কেণ্ডিডেট ইউ পি পি এলৰ তেখেতে মানে টেমা গৰম হৈছে তেখেতে আবুল তাবুল বকিছে ইয়াত বোলে ইউ পি পি এলৰ কোনো মানে ব্যক্তিয়ে বোলে জইন কৰা নাই আজি যে ইয়াত কৰিছে সেইটো কি ক'ব সেইটোৱে মই তেখেতসকলক প্ৰশ্ন কৰিব বিচাৰিছোঁ আৰু আমাৰ এই শুক্লাই চেৰফাং মণ্ডলৰ বিজেপিৰ নেতৃবৃন্দই কৈছে বিজেপিৰ বোলে এজনো মানে ইয়াত মানে সদস্য জইন হোৱা নাই তাত 450+ ব্যক্তি বিজেপি আৰু 450+ ব্যক্তি ইউ পি পি এলৰ পৰা যোৱা 8 তাৰিখে মানে জইন কৰিছিল আজি ইউ পি পি এলৰ ছেক্ৰেটাৰী জইন কৰিছে আজি বিজেপিৰ মানে ডিষ্ট্ৰিক্ট ভাইচ প্ৰেচিডেণ্ট যিকে মানে মানে জইন কৰিছে ওদালগুৰি জিলাত এইটো কি সূচায় গতিকে তেখেতসকলে মিছা কথা কয় এওঁলোকৰ ভৰিৰ তলত হাত মানে কি কয় এইটো মাটি নোহোৱা হৈ গ'ল হা ধূলিখাত হ'বলৈ গৈ আছে এইবাৰ যে আগন্তুক লোকসভা নিৰ্বাচনত দৰং ওদালগুৰি সমষ্টি আৰু কক্ৰাঝাৰ লোকসভা সমষ্টিত বি পি এফ দলে মানে প্ৰাৰ্থী প্ৰদান কৰিব
আৰু সেই নিৰ্বাচন আমি বিপিএফ দলে যোগদান মানে জয়যুক্ত হম এটো বাস্তৱ কথা আৰু বাঘা বাঘা নেতা কোনোবা জইন কৰাৰ সম্ভাৱনা আৰু নৱেম্বৰত বাঘা বাঘা নেতা হ্যাঁ এই ধৰণৰ বাঘা বাঘা নেতা আমাৰ তামুলপুৰ জিলাতে আমি যোগদান কৰিম এই লাখ টাকাৰ আঁচনিবিলাক লিষ্ট কৈছে সিদিনা মই নাজানো মোৰতো কৰো কৰো টকাৰ আঁচনি হ্যাঁ শ কৰোৰ কথা আজি শুক্লা ইৰিগেশ্যন প্ৰজেক্ট কাৰ কাৰণে হৈছে আজি হাগ্ৰামা বাহিলাৰী ডাঙৰীয়াৰ নেতৃত্বত আমি প্ৰপজেল দি পেলাই 259 কৰোৰ টকা আজি কাম চলি আছে এইটো কোনে কৰিছিল এওঁলোকেতে লিষ্ট কৰিছে অমুকত ইমান লাখ অমুকত ইমান লাখ অমুকত 10 লাখ এই ধৰণৰ ক'ৰবাত 80 লাখ কৈছে লাখৰ কথাত আছে আমি কৈছোঁ 100 কৰোৰ আজি শুক্লাই চেৰফাঙত 8টা আঁচনি আছে ইৰিগেশ্যনৰ 60 কৰোৰ শুক্লাই ইৰিগেশ্যনৰ এক্সটেনশ্যন ৰিনোভেশ্যন মডাৰ্ণাইজেশ্যন আজি 259 কৰোৰ টোটেল কিমান হ'ল 319 কৰোৰ আৰু শুক্লাইত মই থকা সময়তে আমি ইলেক্ট্ৰিচিটি ছাবষ্টেশ্যন বনাইছিল মানে এই চেংচন কৰিছিলোঁ ক'ভিডৰ কাৰণে সেইবিলাক আঁচনি আমি মানে ফিটা কাটিব পৰা নাছিল 2018-19-20 এইবিলাকত এইবিলাক চেংচন হোৱা মানে কাম কিন্তু যেতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টে ক'ভিড হ'ল এই ক'ভিড হোৱাৰ কাৰণে ফাইনেন্সিয়েল এওঁলোকে ৰিলিজ কৰি দিয়া নাছিল তাৰ কাৰণে সেইবিলাক কাম আমি মানে উদ্বোধন কৰিব পৰা নাছিল যোৱাকালি বাসুগাঁৱত মানে যিটো অভাৰব্ৰিজ ৰেলৱে অভাৰব্ৰিজ মানে এওঁলোকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া গৈছে প্ৰমোদ বড়ো ডাঙৰীয়া এওঁলোকে ফটো আমি দেখিছোঁ এইবিলাক কামবিলাক আমাৰ হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ সময়ত মানে এইবিলাক চেংচন হোৱা এইবিলাক কথা গতিকে আজি যিখিনি বিটিচিত উন্নয়নৰ কাম এওঁলোকে কৰি আছে এটা দুটা হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ সময়ত যিখিনি আজি আমি চেংচন কৰি গৈছোঁ এতিয়াই চলি আছে আজি পি এম এ ৱাইৰ যিবিলাক মানে ঘৰ আজি হৈ আছে এইবিলাক বি পি এফ দলৰ মানে সময়ত আমি যিহেতু কৰি পেলাই এইবিলাক চেংচন কৰি যোৱা এই ধৰণৰ কথা আজি আমি কোনোবা জেগাত যদি মিটিং কৰিব যাওঁ হাগ্ৰামা মহিলাৰে আহিব বুলি ক'লে প্ৰত্যেক প্ৰাইমাৰীবিলাকৰ ভি চি ডি চিবিলাকত মহিলা মানে যিবিলাক চেল্ফ হেল্প গ্ৰুপৰ গোটৰ মানে ব্যক্তিসকলক মানে মাতি পেলাই এওঁলোকে মিটিং পাতে কলো যাত্ৰাৰ কাৰণে এওঁলোকে মানুহ নাপায় চেল্ফ হেল্প গ্ৰুপৰ মিটিং বুলি মাতি পেলাই এওঁলোকে মানে মিছাকৈ মাতি পেলাই এইবিলাক কলো যাত্ৰা কৰে আজি যে 1 ঘণ্টাত আজি আমি স্বচ্ছ ভাৰত কৰিব পাৰে জানো আজি যে আমি দেখিছোঁ আজি এই কেইদিনমান আগত স্বচ্ছ ভাৰত 1 ঘণ্টাত ভাৰতবৰ্ষত কিমান স্বচ্ছ কৰিব পাৰিব হা এইটো খালি এই মিডিয়াত মানে হাইলাইট হ'বৰ কাৰণে ফটো লাগে কলো যাত্ৰা ফটো লাগে কিবা স্বচ্ছ ভাৰত মানে হেৰি লাগে ফটো লাগে গছ ৰুইছে এই মানে খৰালি দিনত গছ ৰুই পেলাই ফটো লাগে সেইটোৱে চলি আছে খালি ফটো ছেশ্যন তাৰ বাহিৰে উন্নয়ন একো নাই